নমস্কাৰ আপোনালোকক সকলোকে এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 3 ডিচেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আমাৰ যিকেইটা আজি ইম্পৰ্টেণ্ট নিউজ পেপাৰ কেইখনত যিকেইটা APSC বা UPSC বা আদাৰ গভৰ্ণমেণ্ট এক্সামৰ কাৰণে প্ৰাসংগিক যিবোৰ বিষয় ওলাইছে সেই বিষয়বিলাকৰ ওপৰত আলোকপাত কৰিবৰ কাৰণে আমি গৈছোঁ। Okay, so first article is about is policy to new SIM binding rule could log users out of WhatsApp web. So etu ami aro edin kedimana agote ulaisile etu discuss koisilu tothabitu aji punorbar ei article tu aise ami punorbar ekane loisu je ei article tu upor apnaloke mains or example likhibo pare apnaloke prelims or yet expect koribo pare je ki rules ulaise yar under kan ki ami gom paisu je digital fraud বা সাইবার রিলেটেড ফ্রড খিনি আজিকালি বাহি গৈছে। ইয়াৰ ৰিগাৰ্ডিং গভৰ্ণমেণ্টে এটা কি ষ্টেপ লৈছে হেতু আপোনালোকে জনাটো খুব উচিত। সো ইয়াত হেকেনে মেইন আৰ্গুমেন্টটো এটো কৈছে যে নিউ যেটো সিম বাইন্ডিং ৰুল আছে ইজ এ নেসেসারি ষ্টেপ টু কাৰ্ব ডিজিটাল ফ্রড। কাৰণ কি আমি দেখিছো যে ইণ্ডিয়াত সাংঘাতিক ধৰণে ডিজিটাল ফ্রডৰ সংখ্যাটো বাহি গৈছে আৰু অসমত আৰু ব্যতিক্ৰম নহয়। সো গতিকে বাট could inconvenience legitimate users and force the global platforms to adopt unevenly. So গতিকে ইয়াত এটো কথা কৈছে যে ই কিন্তু অলপ অসুবিধাৰ সৃষ্টি কৰিব পাৰে। সো গতিকে সেই ক্ষেত্ৰত আমি দুইটা পজিটিভ নেগেটিভ দুইখিনি আমি চাম। সো গভৰ্ণমেণ্টে কি কৈছে যে কিয় কাৰণে তেওঁলোকে এই ৰুলটো বনালে, what is the logic behind that? তেওঁ কৈছে যে apps like WhatsApp allow access without the SIM after initial OTP verification. আপুনি গম পায় যে আপোনাৰ ল্যাপটপত আপোনালোকে উইদাউট সিম আপুনি এক্সেস কৰিব পাৰিব। সো গতিকে তেনেকুৱা ধৰণৰ এপ বিলাকে যিখিনি সুবিধা প্ৰদান কৰিছে সেই বস্তুটোৱে কি কৰিব, enabling the frauders often abroad to misuse accounts for the scams. সো এনেকুৱা হৈছে যে কোনোবা এজন ব্যক্তি যদি বাহিৰত থাকে তেওঁ আপোনাৰ OTP টোক যদি হ্যাক কৰিব পাৰে তেতিয়াহলে তেওঁ আপোনাৰ WhatsApp তো কি হ'ব পাৰে খুলিব পাৰিব। বুজি পাইছানে? অন দা ওয়েব কেলে কাৰণ কি তাত সিমৰ কোনো প্ৰয়োজন নাই। সিমৰ প্ৰয়োজন হলে আপুনি ধৰক নিজৰ ফোনৰ পৰাহে আপুনি খুলিব পাৰিব, কিন্তু WhatsApp ওয়েবৰ থ্ৰুৱেদি আজিকালি বহুতখিনি আপোনাৰ পাৰ্সোনাল ইনফৰমেশনৰ পৰা আদি কৰি ইম্পৰ্টেন্ট ফাইনান্সিয়েল ইনফৰমেশনো ইয়াত কি কৰা গৈছে, হ্যাক কৰা গৈছে বা এটো এটা স্ক্যাম চলিছে। সো গতিকে ইয়াৰ বিৰুদ্ধে বহুত দিনৰ পৰা এটা চৰ্চা চলি আছিল আৰু সেই চৰ্চাৰ ফসল হিচাপে আমি কি দেখিছো যে বাইন্ডিং সিম ৰুল যত কি আছে যে 6 ঘণ্টাৰ মূৰত এটা মানে ডেস্কটপ বা নিজে নিজে হোৱাটছএপৰ যেটো লগইন আছে হেতু কমপ্লিটলি লগ আউট হৈ যাব অটোমেটিক্যালি। যদি কোনোবাই পাহৰিও গৈছে তেতিয়াহলে তেওঁ মাত্ৰ 6 ঘণ্টাৰ কাৰণেহে এটো ইউজ কৰিব পাৰিব। আফটাৰ 6 আৱাৰ্স ইট অটোমেটিক্যালি লগ আউট ফ্ৰম এ ডেস্কটপ। ওকে, সো গতিকে এটো এটা খুব ইম্পৰ্টেন্ট পদক্ষেপ হয়। So gotike ei jibu misuse ase sim binding ensures accounts are anchored to a live KYC verified SIM, reducing anonymity driven fraud. ঠিক তেনেকে industry support and concern কথা কৈছে যে telecom representatives initially supported SIM binding in a proposed cyber security rule but now flag issues like the challenges for users traveling abroad. So গতিকে বাহিৰলৈ যোৱা মানুহখিনিৰ কাৰণে অকমান অসুবিধা হ'ব পাৰে, who swap SIMs or those using apps on the secondary devices without SIMs. Secondary devices মানে আপোনাৰ ল্যাপটপ হওক বা ট্যাবলেট হওক। So গতিকে executives argue it adds friction to the workflows such as the using WhatsApp web at work without a phone nearby. So গতিকে WhatsApp webৰ যেটো ব্যৱহাৰ আজি দিনত হৈ আছে বিভিন্ন ধৰণৰ ইকোনমিক এক্টিভিটি বা হওক ট্ৰেভেল এক্টিভিটি বা হওক সেই গতিখিনি এক্টিভিটি বা WhatsApp তো অকমান হলো কোবাত নহয় কোবাত ইনকনভিনিয়েন্সৰ সন্মুখীন হ'ব বিকজ দিস অটোমেটিক লগ আউট আফটাৰ 6 আৱাৰ্স। ওকে, নেক্সট যদি আমি কওঁ যে ইম্প্যাক্ট অন দ্য ইউজাৰ্স, ইয়াত কৈছে যে ইউজাৰ্স কুড ফেস ফ্ৰিকুৱেন্ট লগ আউটস অন দ্য ৱেব ভাৰ্সনস disrupting continuous access. For global platforms with over 500 million Indian users, this requires re-engineering services, potentially leading to different experiences in India. Effectiveness and questioned. So here question frauds often use forged or mule SIMs procured illegally, so the rule may not
fully address root causes. এতিয়া সিমখনে 2 নম্বৰকৈ উলিয়ালে আপোনাৰ ৰুট মানে একদম ক্লোন সিম মানে যিখন আপোনাৰ সিম হয় তাৰ লগত একেবাৰে হুবহু মিলাকে নম্বৰৰ পৰা আদি কৰি গোটেই তাৰ সাৰ্কিটটোৰ পৰা আদি কৰি গোটেইখিনি একে ধৰণৰ সিম উলিয়াব পাৰি আজিকালি সো গতিকে তেনেকুৱা ধৰণৰ সিম ইউজ কৰিলে এই হোৱাটছএপৰ লগ আউট লগ ইনটোৰ কোনো সমস্যাৰ সন্মুখীন নহয় যিখিনি মানুহে ফ্ৰড কৰিব সো গতিকে এই ফ্ৰডখিনি মেইন গুৰিটো হৈছে যে হাউ দে কেন মেনেজ টু ইস্যু এ ফ্ৰডুলেণ্ট অৰ ক্লোন সিম সো ইয়াৰ ইনফৰমেশ্যন কোনে লিক কৰি আছে এক্সেক্টলি ইয়াৰ ইনফৰমেশ্যন নিশ্চয় সেই ডিজিটেল যিবোৰ টেলিকম কোম্পানী আছে সেই টেলিকম কোম্পানীবিলাকত কৰ্মৰত কোনোবা হাই অফিচিয়েল বা ইঞ্জিনিয়াৰে তেনেকুৱা ধৰণৰ কাম কৰি আছে সো গতিকে এনেকুৱা ধৰণৰ সেই যিবোৰ ডেটা মানে আমি যদি কওঁ যে চেলিং সেইখিনি বস্তুহে একচুৱেলি কি হ'ব লাগিব ৰুট কৰিব লাগিব বুলি ইয়াত কোৱা গৈছে সো দ্য আৰ্টিকল হাইলাইটছ গভৰ্ণমেণ্ট ফ্ৰাষ্ট্ৰেশ্যন উইথ আনট্ৰেচেবল এপ বেছড ফ্ৰড but notes that similar linkages do not exist unfortunately in other countries. Broader implications ki ho paye this act of evolving telecom regulations under the Telecommunication Act 2023 Cyber Security Rule 2025 aiming to make apps accountable as TIUEs. So we get the article substantively critiques the balance between the security gain and user convenience, quoting the executives on the potential disruptions while acknowledging the need for the fraud prevention. So it কোৱা যে যিখিনি এতিয়া এডমিনিষ্ট্ৰেটিভ এটা সলিউশন হিচাপে ওলাই আহিছে কিন্তু এই এডমিনিষ্ট্ৰেটিভ সলিউশনটো সাইবাৰ ফ্ৰডৰ এগেইনষ্টে হৈছে হয় কিন্তু 100% সাইবাৰ ফ্ৰডটো কমাব পৰা নাই প্লাস ই আকৌ ইউজাৰৰ ইনকনভিনিয়েন্সটো বঢ়াই তুলিছে সো গতিকে এই ক্ষেত্ৰত তেওঁলোকে অকমান এটা ক্ৰিটিসিজম বা অসন্তুষ্টি এটা দেখুৱাইছে ওকে লেটস মুভ ahead. Okay, so next zero article say it is why cyclone Ditwa caused large scale damage in Sri Lanka. Etia bahut khini dholo prelims question enake amar daily newspaper analysis or through die solve hoy jabo. Janeke dholo apnalok khuribo pai je cyclone jitu Ditwa ahisile etu kot ahisile ba kun khinit ahisile jodi apuni sai je ei jitu portion ase etu Bay of Bengal hoy সো গতিকে তেনেকৈ আপোনালোকক মেটচ কৰিবলৈ দিব পাৰে যে কোনটো সাইক্লোন হয় এনেকৈও সুধিব পাৰে বা আৰু এটা এনেকুৱা ধৰণৰ আজিকালি ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন আহে যে ডিটৱা নামৰ সাইক্লোনটো ক'ব এনেই কৈ দিব যে আৰবিয়ান চিত আহিছিলে একচুৱেলি আৰবিয়ান চিত নাই আহে এইটো বে অফ বেংগলতহে আহিছিলে সেই পাৰ্টিকুলাৰ যিটো ষ্টেটমেণ্ট আছে তাৰ সত্যতাটো আপোনালোকে প্ৰমাণ বা পিক আপ কৰিব পাৰিব লাগিব ঠিক তেনেকৈ ই ক'ব যে শ্ৰীলংকাৰ এৰিয়াত সি এফেক্ট কৰিছিলে হয়তো হয় নে নহয় এইটো হয় কাৰণ কি সাইক্লোনৰ গতিটো দেখিছে নাই যে শ্ৰীলংকা হৈ পেলাই এই যিটো চেন্নাই কোষ্ট আছে তাত ই হিট কৰিছে সো গতিকে সাইক্লোনিক এক্টিভিটি বিলাকে সদায় আমাৰ সাংঘাতিক ধৰণৰ ইম্প্যাক্ট পেলাই ই এটা ডিজাস্টাৰ হয় নেচাৰেল ডিজাস্টাৰ সো গতিকে এই ক্ষেত্ৰত আমি এৱেৰ হৈ থাকিব লাগে আৰু সেই বস্তুটোকে আমাৰ থিওৰিটিক্যাল কথাও আহিব পাৰে যে সাইক্লোনৰ আইটোত কেনেকুৱা ধৰণৰ প্ৰেছাৰ থাকে যে ইয়াত ৰেইনফল হয় নে নহয় সো গতিকে ইয়াত মানে আইটোত এটা কি হয় হাই প্ৰেছাৰ হয় নে লো প্ৰেছাৰ হয় বা সাইক্লোন এটা গঠন কৰিবৰ কাৰণে যে মিনিমাম এভাৰেজ সি টেম্পাৰেচাৰটো কিমান হ'ব লাগিব এইবোৰ বস্তু একচুৱেলি আহিছে ঠিক আছে সো গতিকে এইখিনি বস্তু আপোনালোকে এৱেৰ হৈ থাকিব সো ইয়াত যদি মেইন কথাটো যদি চাওঁ যে সাইক্লোন ডিটৱাছ ডিভাষ্টেশ্যন ইন শ্ৰীলংকা সো গতিকে এইটো মনত ৰাখিব যে এই যিটো পাৰ্টিকুলাৰ সাইক্লোন আছে এইটোৱে ডিভাষ্টেশ্যন কৰিছিলে বহুতখিনি হানি ক্ষতি কৰিলে ইন শ্ৰীলংকা ষ্টেম নট ফ্ৰম দ্য এক্সেপশ্যনেল ষ্ট্ৰেংথ বাট ফ্ৰম ইটছ এটিপিকেল পাথ শ্লো মুভমেণ্ট এণ্ড দ্য কাণ্ট্ৰিজ লেক অফ প্ৰিপেয়াৰনেছ সো গতিকে এইখিনিতে আমি শিকিব লাগিব এতিয়া গুণিক জ্ঞানী কাক কয় যি আনৰ ভুলৰ পৰা শিকে এতিয়া শ্ৰীলংকাৰ প্ৰিপেয়াৰনেছ নাছিলে টু টেকল টু মেনেজ টু উইথষ্টেণ্ড টু ৰিজিলিয়েন্স এগেইনষ্ট এ সাইক্লোন এতিয়া আমি সেইটো বা শিকিব লাগিব যে কাৰণ কি আমাৰ বে অফ বেংগল হওক আৰাবিয়ান চি হওক আমাৰ প্ৰায় ৭,৫০০ কিলোমিটাৰৰ এটা বৃহৎ আমাৰ কি আছে সি কোষ্ট লাইন আছে সো গতিকে এই কোষ্ট লাইন থকাৰ কাৰণে এই যিকোনো কোষ্টেল এৰিয়া হয় এইটো বে অফ বেংগলো হ'ব পাৰে আৰবিয়ান চিও হ'ব পাৰে ইয়াত সাইক্লোনিক এক্টিভিটি এটা হ'ব পাৰে আৰু এইটো সদায় হয় এতিয়া সাইক্লোনৰ এগেইনষ্টে আমাৰ কি প্ৰতিহিত কৰিব পৰা কেনেকুৱা ধৰণৰ এৱেৰনেছ কেনেকুৱা ধৰণৰ ডিজাস্টাৰ মেনেজমেণ্ট ষ্ট্ৰেটেজি আছে সেইটো আমি নিজে চাব লাগিব তাৰ যিটো প্ৰিপেয়াৰনেছ সেইটো যাতে সদায় থাকে আৰু শ্ৰীলংকাৰ নিচিনা যাতে আমাৰ অৱস্থা নহয়
তেনেকুৱা ধৰণৰ ব্যৱস্থা আমি ল'ব লাগিব আৰু ইয়াত ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা আদি কৰি ইয়াৰ যিটো বিউৰ'ক্ৰেচি আছে এডমিনিষ্ট্ৰেশ্যন আছে তেওঁলোকৰ ৰোলটো সাংঘাতিক বেছি হয় বুজি পাইছেনে অ'কে চ' সেইটো সেইকাৰণে আমাৰ GS পেপাৰ 3 অন্তৰ্গত হয় চ' ইয়াত কোৱা গৈছে যে তেওঁলোকৰ প্ৰিপেয়াৰনেছ আছিলে কণ্ট্ৰেক্টিং উইথ দ্য ইণ্ডিয়াজ বেটাৰ হেণ্ডলিং চ' গতিকে ইয়াত মেইন পইণ্টকেইটা এইটো দিছে যে আনইউজুৱেল ট্ৰেজেক্টৰী এণ্ড দ্য স্পীড চ' গতিকে ডিটৱা মুভ শ্ল'লি এতিয়া এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় এতিয়া আমাক সেইকাৰণে কি কয় APSC আমাক কেনেকুৱা ধৰণৰ সমস্যাত পেলায় সেইটো হৈছে যে ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন দিব এতিয়া এটা চাইক্লোনৰ কথা কৈছে কমন চেন্সত আপুনি চাই তাৰ নামো দিছে যে ডিটৱা আৰু সি ক'ব যে এই চাইক্লোনটো খুব স্পীডত যোৱা এটা চাইক্লোন আছিলে এতিয়া সাধাৰণতে আমি চাইক্লোন বুলি ক'লে ঘূৰ্ণী বতাহ বুলি ক'লে সাধাৰণতে স্পীডত যোৱা নিচিনাই আমি ভাবোঁ বুজি পাইছেনে কাৰণ কি ইয়াৰ এটা ডেষ্ট্ৰাকটিভ ৰূপ আমাৰ চকুৰ ভাহি আহে আৰু আমি ভাবোঁ যে এই উইণ্ডটো বহুত স্পীডত গৈছে কিন্তু সাধাৰণতে স্পীডত যায় কিন্তু এই পাৰ্টিকুলাৰ যিটো ডিটৱা নামৰ যিটো চাইক্লোন আছে ই কিন্তু লাহে লাহে গৈছে ডেটছ ৱাই ইয়াক কৈছে যে এই টিপিকেল স্পীড হয় ইয়াৰ টিপিকেল স্পীড নহয় টিপিকেল মানে আইডিয়েল এতিয়া আইডিয়েল স্পীড নহয় এইটো চ' গতিকে ই শ্ল'লি গৈছে চ' গতিকে পাৰ্টিকুলাৰ সেই ষ্টেটমেণ্টটোত থকা যিটো এৰৰ আছে যিটো ভুল আছে সেইটো আপোনালোকে যাতে ধৰিব পাৰে যে ডিটৱা নামৰ যিটো চাইক্লোন আছিলে এইটো বে অফ বেংগল এইটো শ্ৰীলংকাক হিট কৰিছে ই অতি শ্ল'লি মুভ হোৱা এটা চাইক্লোন হয় চ' ডেটছ ইট এ ভেৰি এটিপিকেল চাইক্লোন এলং দ্য শ্ৰীলংকাছ ইষ্টাৰ্ণ কোষ্ট parallel to the landmass rather than the crossing inland or dissipating quickly এতিয়া আপোনালোকে এইটো কথা মনত ৰাখিব যে যেতিয়া এটা লেণ্ড মাছত এটা চাইক্লোনে আহি পেলাই খুনা মাৰে ইয়াৰ যিটো মেইন এনাৰ্জি আছে কাৰণ কি ইয়াৰ এনাৰ্জিটো কেনেকৈ হয় যে ই ওপৰলৈ যিমানখিনি মানে ইভাপৰেশ্যন হৈ পেলাই উৰি যাব ইভাপৰেশ্যন হোৱা উৰি যোৱাখিনি এইখিনি ঠাণ্ডা হ'ব ঠাণ্ডা হ'লে কি হ'ব যিখিনি ভাপ আছে গেছখিনি কি হ'লে কনভাৰ্ট হ'ব আপোনাৰ ভেপৰ টু লিকুইড এই ভেপৰ টু লিকুইড কনভাৰ্ট যেতিয়া হয় তেতিয়াহ'লে কি হয় এটা লেটেণ্ট হিট অফ ছাবলিমেশ্যন বুলি এটা হিট এটা আছে সেই হিটটো ৰিলিজ হয় যেতিয়া হিটটো ৰিলিজ হ'ব তেতিয়া ই আৰু বেছি জেনেৰেট কৰিব হিট বা তলত যিখিনি ধৰি লওক আমাৰ যিটো কনভেক্টিভ চাইকেল আছে এই কনভেক্টিভ চাইকেলটো আৰু অলপ ষ্ট্ৰং হ'বৰ কাৰণে যত্ন হ'ব চ' গতিকে এই এটা চাইক্লিক প্ৰচেছ হয় চ' গতিকে গৰম হ'লে কি হ'ব যিখিনি অচিনৰ ভেপৰ আছে সেইখিনি ওপৰলৈ উঠি যাব ওপৰলৈ উঠি গ'লে কি হ'ব যে ইয়াৰ টেম্পাৰেচাৰটো কমি যাব কাৰণ কি আমি কৈছোঁ যে টেম্পাৰেচাৰ ইনভাৰ্চন ওপৰলৈ গ'লে টেম্পাৰেচাৰ কমি যায় চ' গতিকে এই ভেপাৰটো গেছ হ'ব চ' যেতিয়াই ভেপাৰটো গেছ হ'ব তেতিয়াই এটা এনাৰ্জি ৰিলিজ হ'ব সেই এনাৰ্জিটোৱে কি কৰিব তলৰ যিখিনি আৰু গৰম কৰিব আৰু গৰম কৰিলে আৰু ওপৰলৈ উঠিব আৰু ওপৰলৈ উঠিলে আকৌ সেই ভেপাৰখিনি গেছলৈ কনভাৰ্ট হ'ব আৰু এনাৰ্জি উলিয়াব সেই এনাৰ্জিটো ক'ব এনাৰ্জি অফ ছাবলিমেশ্যন চ' গতিকে এই যিটো চাইকেল আছে এই চাইকেলটো কণ্টিনিউৱাছলি চলি থাকিব লাগিব তেতিয়াহে একচুৱেলি এটা চাইক্লোনে নিজৰ শক্তিটো পায় কিন্তু যেতিয়াই এটুকুৰা লেণ্ড মাছতি মানে খুন্দা মাৰে তেতিয়াহ'লে কি হয় যে এই যিটো চাইকেল আছে এই চাইকেলটো বন্ধ হৈ যায় কাৰণ কি এতিয়া পানী নাই পানী নোহোৱাৰ কাৰণে ওপৰলৈ কনভেক্টিভ চাইকেলটো উঠিব নোৱাৰে ওপৰলৈ যদি চাইকেলটো উঠিব নোৱাৰে ভেপাৰখিনি গেছলৈ কনভাৰ্ট হ'ব নোৱাৰে ভেপৰখিনি গেছলৈ কনভাৰ্ট নহ'লে লেটেণ্ট হিট অফ ছাবলিমেশ্যনটো বন্ধ হৈ যায় আৰু এই গোটেই প্ৰচেছটো ব্ৰেক হৈ যায় চ' গতিকে চাইক্লোন এটা একচুৱেলি নাইকিয়া হৈ যায় যদি ই লেণ্ড মাছটোক যদি ই কি কয় হিট কৰে এতিয়া এই চাইক্লোনটোৰ ইম্পৰ্টেঞ্চটো এইটো হয় যে শ্ৰীলংকাৰ লেণ্ড মাছটোত ই হিট নকৰি পেলাই ই চাইডেদি গুচি গ'ল যদি লেণ্ড মাছটোত এনেকৈ হিট কৰিলেহেঁতেন তেতিয়া এই চাইক্লোনটো মৰি গ'লহেঁতেন বা এই চাইক্লোনটো নাইকিয়া হৈ গ'লহেঁতেন যিটোক আমি ডিচিপেশ্যন বুলি কওঁ কিন্তু এই চাইক্লোনটোৰ গতিটো হৈছে এনেকুৱা চ' গতিকে ই কণ্টিনিউৱাছলি নদীৰ বা সাগৰৰ যিটো ইণ্ডিয়ান অ'চিন আছে ইণ্ডিয়ান অ'চিনৰ টাচত আছে চ' গতিকে ইয়াৰ সেই কনভেক্টিভ চাইকেলটো অন হৈ আছে চ' সেইকাৰণে ইয়াত কি হৈ দেখিছোঁ যে চাইডেদি পাৰ হৈ যোৱাৰ কাৰণে ইয়াৰ গতিটো সেইকাৰণে আমাৰ ইয়াত গতিটো দেখুওৱা গৈছে যে এই চাইকেলটো এই যে সাগৰৰ লগে লগে গৈ আছে সেইকাৰণে ই মৃত্যু হোৱা নাই বা ই ডিচিপেট হোৱা নাই ই বৰঞ্চ শ্ল'লি আগবাঢ়িহে গৈ আছে আগবাঢ়ি যোৱাৰ কাৰণে এই কোষ্টটোলৈকে এই সমগ্ৰ অঞ্চল এটা বিস্তীৰ্ণ অঞ্চল শ্ৰীলংকাৰ ধ্বংসত পৰিণত হৈছে কেলে বা এফেক্ট হৈছে কাৰণ কি ই যদি আহি পেলাই এইফালে যদি আহি পেলাই ইয়াতে খুন্দা মাৰি দিলেহেঁতেন ইয়াতে
এই গোটে সাইক্লোনটো নাইকিয়া হৈ গ'ল তেতিয়া এই যিবোৰ কোষ্টেল এৰিয়া আছে এই কোষ্টেল এৰিয়াবোৰ একো নহয় কাৰণ কি আপোনালোকে দেখিব যে ইণ্ডিয়াৰ যিটো কোষ্ট আছে বোলে এইটো হৈছে আমাৰ উৰিষ্যা কোষ্টত এটা আহি পেলাই সাইক্লোন খুনা মাৰিছে তেতিয়া ই চেন্নাইত ইমান এফেক্ট নকৰে যদি সাইক্লোনটো এনেকৈ আহিলেহেঁতেন তেতিয়াহ'লে সমগ্ৰ কোষ্টেল এৰিয়াটোত আমাৰ কি হ'ল ইম্পেক্ট পৰিলেহেঁতেন এতিয়া এই যিটো শ্ৰীলংকাত হোৱা সাইক্লোন সেইটো সেইকাৰণে বিশেষ হয় আৰু যদি ই বিশেষ হয় তেতিয়াহ'লে ইয়াৰ কথা APSC নিশ্চয় সুধিব বা UPSC নিশ্চয় সুধিব চ' গতিকে এই আপাহতে আপোনালোকে এই বস্তুটো শিকি লওক যে এই সাইক্লোনটো কি হয় বা আপোনালোকে মই থুলমূলকৈ ধৰি লওক সাইক্লোনৰ বেছিক কনচেপ্টটো বুজাই দিওঁ আপোনালোকে NCERT সেইটো বস্তু ভালকৈ পঢ়ি চাওক যদি বুজি নাই পোৱা তেতিয়াহ'লে আমাৰ XA IS একাডেমি ফোন কৰক বা অফিচত লগ কৰক বা আমাৰ যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকে আমাক ডাউট ক্লিয়াৰ ছেশ্যন এটাও আছে আমাক বুজি পাইছেনে চ' গতিকে আমাক সেইখিনি সোধক কাৰণ কি আপোনালোকে এটা কনচেপ্ট ভালকৈ জানি ল'বই লাগিব তেতিয়াহে পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিব স্পেচিয়েলি ইন দ্য প্ৰিলিমছ এই ক্ষেত্ৰত ঠিক তেনেকৈ জিঅ'গ্ৰাফিকেল ফেক্টৰটো ইয়াত কৈছে শ্ৰীলংকাছ পজিশ্যন near the equator weakens the Coriolis force making strong cyclones rare so we get Ditwa form in the southwest Bay of Bengal an uncommon area due to the ITCZ convergence and atmospheric disturbance so গতিকে সেইকাৰণে ইয়াত কোৱা হৈছে যে জিঅ'গ্ৰাফিকেল ফেক্টৰটাও ইয়াত আছে যে যিটো ইণ্টাৰট্ৰপিকেল কনভাৰ্জেন্স জোন আছে সাধাৰণতে কৰিঅলিছ ফ'ৰ্চটো লাগিব তেতিয়াহে বেকা হ'ব কৰিঅলিছ ফ'ৰ্চটো নৰ্থাৰ্ণ হেমিস্ফিয়াৰত কি এণ্টি ক্লকৱাইজ আৰু মানে চাউথাৰ্ণ হেমিস্ফিয়াৰত ক্লকৱাইজ চ' গতিকে কিন্তু ইকুৱেটৰিয়েল এৰিয়াত কৰিঅলিছ ফ'ৰ্চটো 0 হয় চ' গতিকে কৰিঅলিছ ফ'ৰ্চটো 0 হ'লে কোনো ধৰণৰ সাইক্লোন হ'ব নোৱাৰে আৰু শ্ৰীলংকাৰ যিটো পজিশ্যন আছে সেই পজিশ্যনটো ইকুৱেটৰৰ বহুত ওচৰত সেইকাৰণে সাধাৰণতে শ্ৰীলংকাত সাইক্লোনৰ সম্ভাৱনীয়তাটো কম থাকে যে সাইক্লোনৰ ডিষ্টাৰ্বেঞ্চটো মানে কম থাকে চ' গতিকে সেইটো এটা কাৰণ হয় যিটো কাৰণে তেওঁলোকে ইমান প্ৰিপেয়াৰ্ড নাছিল কাৰণ কি সাধাৰণতে শ্ৰীলংকাত বহুত এটা মানে strong cyclone nahe karan ki it is very proximity to the equator so it lies very close to the equator where the Coriolis force is nearly 0 and that's why a strong cyclone cannot form but this is something extraordinary happen বুজি পাইছে so গতিকে হেকানে slowly এটা সাইক্লোন গঠন হৈছে আৰু ই আকৌ শ্ৰীলংকা কোষ্টৰ একদম প্ৰায় ইষ্টাৰ্ণ সমগ্ৰ কোষ্টটো দি কি কৈছে ইফেক্ট পেলাইছে intensity or impact of কথা ইয়াত কোৱা গৈছে যে classified as a moderate cyclone storm it hit Sri Lanka hard but caused minimum damage in India underscoring that proximity speed and path matters more than raw strength or coastal areas so গতিকে বহুত স্পিডত নহলো এই মানে সাইক্লোনিক এক্টিভিটিটো যোৱাৰ মাজেদি পাৰ হৈ যায় তাতে এটা সাংঘাতিক ইম্প্যাক্ট পৰে বুলি কৈছে হিষ্টৰিক্যালি এটো ৰেয়াৰ হয় কাৰণ কি সাইক্লোনস আৰ নট ৰেগুলাৰ ইন শ্ৰীলংকা সেইকাৰণে শ্ৰীলংকা ইমান প্ৰিপেয়াৰ্ড নাছিলে so গতিকে মেকিং দ্য প্ৰিপাৰেচন লেক্স বুজি পাইছে যেটো মই কলো দ্য আৰ্টিকল আৰ্গিউজ দিস আন্ডাৰএষ্টিমেটিং ওয়াৰ্ছাৰ আউটকাম so গতিকে কোবা যদি কিবা এটাৰ সম্ভাৱনীয়তা কম থাকে তথাপিতো আপুনি প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে আমি সদায় প্ৰস্তুত হৈ থাকিব লাগিব দ্যাট ইজ দা লেসনস দ্যাট উই মাস্ট লাৰ্ন ফ্ৰম দিস সাইক্লোন যে কোনো ধৰণৰ ডিজাস্টাৰ প্ৰতি যাতে আপুনি উদাসীন নহয় ইউ ক্যান নট এফৰ্ড টু বি ইন দি মানে আপুনি মানে ইনসিনসিয়াৰ ইনডিফাৰেন্ট টু এ নেচাৰেল ডিজাস্টাৰ so the monitoring and response gaps so the IMD provided alert since November 19 but Sri Lanka's inadequate evacuation systems failed to mitigate human losses the substantive narrative emphasizes that while India is typically affected Sri Lanka's unusual exposure reveals vulnerabilities in regional disaster management so গতিকে ডিজাস্টাৰ মেনেজমেন্টটো আমি সক্ৰিয় কৰিব লাগিব আৰু এই ক্ষেত্ৰত অসম তথা নৰ্থ ইষ্টৰ আৰু বেছি ইম্পৰ্টেন্স একাৰণে আছে কাৰণ কি ই সাইক্লোনিক ডিজাস্টাৰ নহলো ই আৰ্থকুৱেক বা আন সমস্যা বা আন ডিজাস্টাৰ কাৰণে ই এটা হটস্পট বুলি ক'ব পায় কাৰণ কি জোন 5ত আমি বাস কৰো য'ত আৰ্থকুৱেকৰ অহাৰ সম্ভাৱনা অতি বেছি so গতিকে যেনেকে শ্ৰীলংকাত এটা সাইক্লোন নাহে বুলি আমি একচুয়ালি মানে জিওগ্ৰাফিক্যাল প্যাৰামিটাৰ দি আহিব নালাগে কিন্তু তাতে আকৌ আহিছে
সো গতিকে আমাৰ অসমতো জিঅ'গ্ৰাফিকেল পেৰামিটাৰ মতে আহিব লাগে এটা আৰ্থকুৱেক কিন্তু যদি তেতিয়া যদি তাতকৈ বেছি এটা ডাঙৰ তীব্ৰতৰ যদি এটা আৰ্থকুৱেক আহে তেতিয়াহ'লে আমাৰ প্ৰিপেয়াৰনেছটো কিমান লেভেলত আছে একচুৱেলি যদি শ্ৰীলংকাই য'ত চাইক্লনিক এক্টিভিটি হোৱাৰ আশংকাই বহুত কম যদি তেওঁলোককেই প্ৰিপেয়াৰনেছৰ দৰকাৰ আছে তেতিয়াহ'লে ইণ্ডিয়াত প্ৰিপেয়াৰনেছটো কোনটো লেভেলত আছে য'ত সাইক্লোনিক এক্টিভিটি বা মানে এফেক্ট হোৱাৰ সম্ভাৱনা অতি বেছি ঠিক তেনেকৈ নৰ্থ ইষ্টৰ কথা আপুনি ক'ব পাৰে যে নৰ্থ ইষ্টত মানে ফ্লাড হওক আৰ্থকুৱেক হওক এইবিলাক অহাৰ সম্ভাৱনা অতি বেছি চ' গতিকে এতিয়া নৰ্থ ইষ্ট কিমান প্ৰিপেয়াৰ্ড হৈ আছে যদি আমি আজিৰ দিনত কৈছোঁ যে শ্ৰীলংকাত সাইক্লোনিক এক্টিভিটি অহাৰ সম্ভাৱনা কম তথাপিতো তেওঁ প্ৰিপেয়াৰ হ'ব লাগে চ' গতিকে নৰ্থ ইষ্টতো হোৱাৰ সম্ভাৱনা অতি বেছি আৰ্থকুৱেক চ' গতিকে নৰ্থ ইষ্টৰ প্ৰিপেয়াৰনেছটো কোনটো লেভেলত আছে চ' উই মাষ্ট এছেছ দোজ থিংছ এণ্ড ডেট ইজ দ্য লেচনছ ডেট উই মাষ্ট লাৰ্ণ এণ্ড টেক ফ্ৰম দিছ ইনচিডেণ্ট এণ্ড ডেটছ ৱাই ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ আৰু আপোনালোকে এনেকুৱা ধৰণৰ বস্তুবিলাক মানে এছেটো লিখিব পাৰে এটা আপোনাৰ চিন্তা এটা দিব পাৰে যে কেনেকৈ ধৰণে আমাৰ একচুৱেলি ক্লাইমেট চেঞ্জ হওক ডিজাষ্টাৰ ক্লাইমেট চেঞ্জৰ লগত কেনেকৈ ডিজাষ্টাৰ মেনেজমেণ্টটো আছে আৰু ইয়াতে কেনেকৈ COP29ত যিটো লছ এণ্ড ডেমেজ ফাণ্ড আছিলে এইটোক আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ কাৰণ কি চাইক্লোনিক এক্টিভিটি এটা এনেই হোৱা নাই ইয়াত ক্লাইমেট চেঞ্জৰ এটা প্ৰভাৱ আছে যদি ক্লাইমেট চেঞ্জৰ প্ৰভাৱ আছে তেতিয়াহ'লে ক্লাইমেট চেঞ্জৰ কাৰণে যোন ৰেছপনচিবল হয় তেওঁলোকে আজিৰ দিনতে শ্ৰীলংকাৰ সেই যিটো অভাৱনীয় দুৰ্যোগ হৈছে তাৰ কাৰণে ফাণ্ড প্ৰভাইড কৰিবনে তেওঁলোকে লছ এণ্ড ডেমেজ ফাণ্ডত পইচা দিছেনে এইবিলাক কথা বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে অ'কে চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ